এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু। এতিয়া শুনক সংবাদ চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আকাশবাণী গুৱাহাটীৰ সংবাদ চলন্তিকালৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক অসম চৰকাৰৰ আবকাৰী, বন আৰু পৰিৱেশ বিভাগৰ মন্ত্ৰীৰ জনসম্পৰ্কৰক্ষী বিষয়া শৈলেন্দ্ৰ পাণ্ডেৰ সৈতে মানস প্ৰতিম শৰ্মাৰ কথোপকথন। সমূহ শ্ৰোতাকে বিশেষ সংবাদ চলন্তিকালৈ আদৰণি জনালোঁ। আজি আমাৰ সৈতে আছে অসম চৰকাৰৰ মাননীয় শ্ৰীযুত পৰিমল শুক্লবৈদ্যৰ জনসম্পৰ্কৰক্ষী বিষয়া শ্ৰীযুত শৈলেন্দ্ৰ পাণ্ডে। শ্ৰীযুত পাণ্ডে ডাঙৰীয়া, আপোনাক আকাশবাণীৰ এই অনুষ্ঠানলৈ আদৰণি জনালোঁ। ধন্যবাদ। আমিও আকাশবাণীৰ জৰিয়তে সমগ্ৰ ৰাইজলৈ এই চলিত শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ, শুভকামনা জনাইছোঁ। সকলোৱে মা দুৰ্গাৰ আশীষ লাভ কৰি কোভিডৰ সমস্যাৰ পৰা মুক্তি পাওক, লগতে সুশৃংখলিত সমাজত আগুৱাই যাওক। আজি দুৰ্গা পূজাৰ নৱমী। প্ৰথমে জানিব বিচাৰিছোঁ যে এই সময়ছোৱাত ধৰক দুৰ্ঘটনা আদি ঘটাৰ এটা প্ৰধান কাৰণ হ'ল সুৰা। গতিকে আবকাৰী বিভাগে এই সময়ছোৱাত সুৰা বিক্ৰী কিয় নিষিদ্ধ কৰা নাই? নিশ্চয় অতিশয় গুৰুত্বপূৰ্ণ আৰু প্ৰয়োজনীয় প্ৰশ্ন। যিহেতু আমি সনাতন ধৰ্ম ব্যৱস্থাৰ পৰম্পৰাৰে পৰিচালিত দেশ ভাৰতবৰ্ষত বাস কৰোঁ, ইয়াত দেৱ দেৱী পূজাৰ প্ৰাসংগিকতা যথেষ্ট থাকে আৰু এই দেৱ দেৱী পূজা হোৱাৰ ক্ষেত্ৰত আমাৰ যি ব্যৱস্থা আছে পুৰণিকলীয়া, সেই ব্যৱস্থাৰ মতে আমি শান্তিপূৰ্ণভাৱে এই পূজা অনুষ্ঠিত কৰোঁ আৰু ইয়াৰ জৰিয়তে অপায় অমংগল দূৰ কৰিবলৈ চেষ্টা কৰোঁ। গতিকে আপুনি প্ৰশ্ন সোধাৰ দৰে বিভিন্ন ঠাইত বিভিন্ন সময়ত আগতে দেখা পোৱা গৈছিলে যে এই উৎসৱৰ বতৰত, বিশেষকৈ শাৰদীয় পূজাৰ উৎসৱৰ বতৰত সুৰাৰ কাৰণে কেতবোৰ সমস্যা সৃষ্টি হয়। কিন্তু 2016 চনৰ পৰা মাননীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই আবকাৰী বিভাগৰ অসম চৰকাৰৰ মন্ত্ৰী হিচাপে দায়িত্বভাৰ লোৱাৰ পিছতেই তেখেতে এক আহ্বান জনাই আহি আছে প্ৰত্যেকবাৰে, পূজা বিহুকে আদি কৰি বিভিন্ন সময়ৰ উৎসৱৰ আগে আগে। এইবাৰো জনোৱা হৈছে বিভিন্ন ছচিয়েল মিডিয়াৰ জৰিয়তে জনোৱা হৈছিলে যে পূজাৰ সময়ছোৱাত যাতে কোনো ধৰণৰ হানি বিঘিনি নোহোৱাকৈ দেৱী মাৰ আৰাধনাতহে যাতে ব্যস্ত থাকে ৰাইজে, সুৰা সেৱন কৰি যাতে উশৃংখল পৰিস্থিতি সৃষ্টি নকৰে তাৰ কাৰণে আহ্বান জনাইছিলে। আৰু মন্ত্ৰীগৰাকী এই আহ্বান 2016 চনৰ পৰাই জনাই আহি আছে আৰু প্ৰত্যেকবাৰে পূজাৰ সময়ত আপুনি যদি গতানুগতিকভাবে চাবলৈ বিচাৰে 2016 চনৰ আগৰ বছৰতকৈ 2015তকৈ 2016ৰ দুৰ্গা পূজাৰ সময়ত হোৱা দুৰ্ঘটনা বা কেজুৱেলিটিৰ সংখ্যা নাই আৰু বিভিন্ন ধৰণৰ দুৰ্ঘটনা আদিৰ সংখ্যা কমি গৈছে। তেনেকে 17 চনত আকৌ 16 চনতকৈ কমি গৈছে, 18 চনত 17 চনতকৈ কমি গৈছে। ধাৰাবাহিকভাৱে এই 2019 চনৰ দুৰ্গা পূজালৈকে এই সংখ্যা ক্ৰমান্বয়ে কমি আহিছে। আনকি খুদ গুৱাহাটী মহানগৰতে দুৰ্গা পূজাৰ সময়ছোৱাত সুৰাজনিত যিবিলাক দুৰ্ঘটনা হয়, মৃত্যু হয়, সেই সংখ্যা শূন্যলৈ অৱনমিত হৈছে। আনকি যেতিয়া নৱবৰ্ষ উদযাপন হয় আগতে সদায় প্ৰত্যেক বছৰেই একাধিক মৃত্যুৰ ঘটনা থাকে, কিন্তু 2016 চনৰ পৰা এতিয়ালৈকে নতুন বৰ্ষ আদৰাৰ সময়ত মৃত্যুৰ ঘটনা হোৱা নাই সুৰাৰ কাৰণে। ইয়াৰ মূল কাৰণটো হ'ল আবকাৰী মন্ত্ৰীগৰাকী পৰিমল শুক্লবৈদ্যই অতি কঠোৰভাৱে আৰু নিয়মানুৱৰ্তিতভাৱে গোটেই আবকাৰী বিভাগটো সম্পূৰ্ণৰূপে একত্ৰিত কৰি আৰক্ষীৰ লগত একেলগে কাম কৰোৱাই, নিয়ন্ত্ৰণ কক্ষ কেতবোৰ স্থাপন কৰোৱাই, গোটেই সমগ্ৰ ব্যৱস্থাটো সুৰাজনিত কিবা যদি অপৰাধ হয় সেইবিলাক নিয়ন্ত্ৰণ কৰিবৰ বাবে কঠোৰ হাতেৰে এক ব্যৱস্থা গ্ৰহণ কৰা কাৰ্যসূচী, সুনিয়ন্ত্ৰিত কাৰ্যসূচী হাতত লৈছে। আৰু তাৰোপৰি আপুনি জানি আচৰিত হ'ব যে মানুহেও মানসিকভাৱে প্ৰস্তুত হৈছে যে মন্ত্ৰীগৰাকীয়ে এনেদৰে আহ্বান জনাইছে, গতিকে এইখিনি সময়ত আমি এই কথাখিনি মানি চলিব লাগে। যিহেতু মন্ত্ৰীগৰাকী এটা এক সামাজিক দায়বদ্ধতা থকা মন্ত্ৰী হিচাপে জনাজাত, তেওঁ সকলোৱে মানি চলে ভাল মানুহ, ভাল মন্ত্ৰী হিচাপে, গতিকে তেওঁৰ আহ্বানটো ফটকাই বাস্তৱত পৰিণত হোৱাটো দেখা যায়। আৰু তাৰ লগতে এইবাৰো আমি দেখিছো কৰোণাৰ কাল সময়ছোৱাটো সুৰাৰ বিক্ৰী লৈ পেলাই যথেষ্ট সমস্যা আহুকালৰ সৃষ্টি হৈছিলে, কিন্তু মন্ত্ৰীগৰাকীয়ে যেনেদৰে আহ্বান জনাইছে ৰাইজে তেনেদৰে সুৰা সেৱনৰ পৰা দূৰত থাকি নিয়ন্ত্ৰিতভাৱে সুৰা সেৱন কৰি বা কোভিড-19ৰ প্ৰটকল মানি যিবিলাক আমি নিয়ম বান্ধি দিছো সুৰাৰ দোকান খোলাৰ ক্ষেত্ৰত বা সুৰা বিপণী বা অন্যান্য ৰেষ্টুৰাৰীৰ ক্ষেত্ৰত সুৰা বিক্ৰী কৰাৰ ক্ষেত্ৰত, সেই সকলোবিলাক সুন্দৰভাৱে মানি চলিছে। কোনো অকুটো এটাও ঘটনা হোৱা নাই যাৰ কাৰণে সুৰাৰ কাৰণে এই ঘটনাটো সংঘটিত হৈছে। ইয়ে সূচায় যে আমাৰ অসমবাসীয়ে এতিয়া পৰিৱৰ্তন হৈছে আৰু তেওঁলোকৰ এই ইচ্ছা শক্তিক, মানসিক শক্তিক পৰিৱৰ্তন কৰিছে আমাৰ অসম চৰকাৰৰ মাননীয় পৰিমল শুক্লবৈদ্যৰ একান্ত মনৰ পৰা জনোৱা আহ্বানৰ বাবে। আপুনি বাৰু এই সমস্যাৰ কথা ক'লে, এতিয়া কাইলৈ বিজয়া দশমী, ধৰক দেৱী মা বিসৰ্জনৰ সময়ত কিছু ধৰণৰ এই ধৰণৰ দুৰ্ভাগ্যজনক ঘটনা পূৰ্বে সংঘটিত হৈছিলে, অৱশ্যে আপুনি জনালে যে শেহতীয়াকৈ এই ঘটনা হ্ৰাস হৈছে, কাইলৈ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিছে? নিশ্চয়, যিহেতু কালিলৈ আমাৰ বিজয়া দশমী, বিজয়া দশমী বুলি কোৱাৰ লগে লগে সমগ্ৰ ৰাজ্যজুৰি ৰাজপথে ৰাজপথে এক
সুন্দৰ এক উৎসৱমুখৰ পৰিৱেশ হয়, মাক বিদায় দিয়াৰ এক পৰিৱেশ হয় মা দুৰ্গাক। এই পৰম্পৰা চলি আহি আছে, সনাতনী পৰম্পৰা, আৰু এই সময়ছোৱাত যথেষ্ট পৰিমাণৰ আলৈ আহুকাৰৰ সৃষ্টি হয়, আৰু সেইকাৰণে জিলা প্ৰশাসনসমূহে যথেষ্ট সষ্টম হৈ এই কাৰ্য কৰিবলগীয়া হয়, আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি যাতে জিলা প্ৰশাসনৰ সহায় হয় এই সম্পৰ্কে লক্ষ্য ৰাখি আমাৰ যি ব্যৱস্থা আছে আমাৰ জিলা প্ৰশাসনৰ লগত, এই ব্যৱস্থাত আমি সম্পূৰ্ণ ড্ৰাই ডে ঘোষণা কৰা হৈছে বিজয়া দশমীৰ দিনটোত, যাতে এই ড্ৰাই ডেৰ ফলত কোনো কাৰণতে সুৰাৰ দোকান বিক্ৰী আদি নহয়, সুৰাৰ দোকান খোলা ৰাখিব নোৱাৰে সুৰা বিক্ৰী কৰিবলৈ, আৰু সমূহ আবকাৰী বিভাগকো সষ্টম হৈ থাকিবলৈ দিয়া হৈছে। আৰু ইতিমধ্যে আবকাৰী বিভাগে বিগত এইকেইটা দিনতো পূজাৰ সময়তো আৰু পূজাৰ আগৰ পৰা যথেষ্ট পৰিমাণে অভিযান চলাইছে সমগ্ৰ অসম জুৰি, অবৈধ সুৰা যিসমূহ থাকে অবৈধ সুৰাসমূহ জব্দ কৰি দিয়াৰ লগে লগে বহু পৰিমাণে সুৰাজনিত দুৰ্ঘটনাৰ সংখ্যা হ্ৰাস পায়, সেইটো আমাৰ ৰেকৰ্ডে কয়। গতিকে আমি বহু পৰিমাণে অবৈধ সুৰা উৎপাদন কৰিবলৈ চেষ্টা কৰা কাৰখানা কলিতে মোহাৰি দিছো, আৰু বহুতে ভাৰত ভূটান সীমান্তত যিবিলাকে এনেদৰে আস্থান লৈছিলে এই পূজাৰ সময়ছোৱাত যাতে তেওঁলোকে ব্যৱসায় কৰিব পাৰিব অবৈধ সুৰাৰ, সেই তেনেকুৱা ধৰণৰ ঘাটিসমূহো আমি পূজাৰ আগতে উচ্ছেদ কৰি দিছো। গতিকে এইবাৰ আমি পূজাত মানে সেই হিচাপে আমাৰ সংখ্যা কম হৈ সমস্যা কম হৈছে, আমি আগুৱাই যাব পাৰিছো, আৰু বিজয়া দশমীৰ দিনা ঘোষণা কৰা এই ড্ৰাই ডেৰ জৰিয়তে আপোনালোকে কালিলৈ দিনটোত সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে মাক বিসৰ্জনৰ কাৰ্যসূচী ভাগ ল'ব পাৰিব বুলি বিশ্বাস হয়। আৰু আপুনি এই অবৈধ সুৰা ধ্বংস কৰাৰ বিষয়ে ক'লে, এই বিষয়ে আমি কথা পাতিম, কিন্তু তাৰ পূৰ্বে জানিব বিচাৰিছোঁ যে অলপতে অসম মন্ত্ৰীসভাৰ বৈঠকত সুৰাৰ বিক্ৰীৰ ক্ষেত্ৰত মন্ত্ৰীসভাই সিদ্ধান্ত গ্ৰহণ কৰিলে, এই সিদ্ধান্ত গ্ৰহণৰ প্ৰধান কাৰণ কি আছিলে বা ইয়াৰ ফলত কি লাভ হ'ব? নিশ্চয়কৈ অতিশয় গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো। আমি আমাৰ অসম চৰকাৰৰ মাননীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বহা কেবিনেট বৈঠকে ইতিমধ্যে সিদ্ধান্ত লৈছে 22 তাৰিখে বহা কেবিনেট বৈঠকত যে সুৰাৰ যি বিপণীসমূহ আছে, খুচুৰা সুৰা বিপণী বা বিভিন্ন ধৰণৰ সুৰা বিপণী, এই বিপণীসমূহ বেলেগ বা বেলেগ জিলালৈ যাতে স্থানান্তৰ হৈ আহিব নোৱাৰে এই সম্পৰ্কে এক বাধা আৰোপ কৰিছে কেবিনেটত, এক বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰি লৈছে। এইটো কৰাৰ মূল কাৰণটো হৈছে আজি যদি কোনোবা এখন জিলা লখিমপুৰেই হওক বা গোলাঘাটেই হওক বা যোৰহাটেই হওক বা নগাঁৱে হওক, সীমামূৰীয়া যিবোৰ জিলা আছে সেই জিলাসমূহৰ পৰা যদি গুৱাহাটীলৈ কোনো যদি সুৰা বিপণী স্থানান্তৰ হৈ আহে তেতিয়াহ'লে গুৱাহাটীত এই বিক্ৰীটো বাঢ়িব, ৰাজহ বাঢ়িব, কিন্তু সেই জিলাখনত সংগ্ৰহ কৰা ৰাজহৰ ঘাটি হৈ যাব, কিন্তু সেই অঞ্চলটোত সুৰা সেৱনৰ পৰিমাণ কমি নাযায় দোকানখন উঠি অহাৰ লগত, গতিকে সেই অঞ্চলত অবৈধ সুৰাৰ পৰিভ্ৰম ঘটিব, গতিকে অবৈধ সুৰাৰ পৰিভ্ৰম ঘটাৰ লগে লগে সামাজিক বিশৃংখলতা সৃষ্টি হ'ব, আইন শৃংখলা পৰিস্থিতিৰ সৃষ্টি হ'ব, আৰু বিভিন্ন ধৰণৰ তাত ৰেভিনিউ ৰাজহ হ্ৰাস হোৱাৰ উপৰিও সামাজিক আৰু আইন শৃংখলাজনিত পৰিস্থিতি যাতে সৃষ্টি নহয় আৰু ভেজাল সুৰা বা অবৈধ সুৰাই যাতে ব্যৱসায় গঢ় দিব নোৱাৰে তাৰ কাৰণে সুস্থিৰ কৰি ৰাখিবলৈ কাৰণে এই ৰাজ্য চৰকাৰে এইবাৰ এইটো এটা সিদ্ধান্ত লৈছে, যুগান্তকাৰী সিদ্ধান্ত, যাতে বেলেগ জিলাৰ পৰা অন্য জিলালৈ কোনো সুৰা বিপণী স্থানান্তৰিত কৰিব নোৱাৰে, আৰু ই সমগ্ৰ ৰাজ্যখনতে অকল ৰাজহ সংগ্ৰহৰ ক্ষেত্ৰত নহয় সমাজখন সুৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত, অবৈধ কাৰ্যকলাপ বন্ধ কৰাৰ স্বাৰ্থত এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব বুলি আমি ক'ব পাৰোঁ। আৰু বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় যে অসমত অবৈধ সুৰা ব্যৱসায় চলি আছে বা অইন ৰাজ্যৰ পৰা অবৈধ বিদেশী সুৰা অসমত বিক্ৰী হৈ আছে, এইবোৰ অভিযোগ ৰোধ কৰিবলৈ মানে ইয়াৰ বিৰুদ্ধে আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিছে? হয় নিশ্চয়কৈ, এতিয়া 2016 চনৰ আগৰ যদি আপুনি পৰিস্থিতি লক্ষ্য কৰে তেতিয়াহ'লে অসম চৰকাৰে ৰাজহ সংগ্ৰহ কৰা অন্যতম উৎস হ'ল আবকাৰী বিভাগ। এই আবকাৰী বিভাগৰ ৰাজহ সংগ্ৰহৰ পৰিমাণ 300 কোটি টকা বছৰেকীয়া আছিলে, কিন্তু ইয়াক বছৰেকত 3000 কোটি টকালৈ ইয়াক পৰিৱৰ্তন কৰা হ'ল। এই পৰিৱৰ্তনৰ সময়ছোৱাত কিন্তু কোনো সুৰাৰ মূল্য বৃদ্ধি কৰা হোৱা নাছিলে, সুৰাৰ ওপৰত অতিৰিক্ত কৰ আৰোপ কৰা নাছিলে, যদিও কৰোণা কালত কৰা হ'ল, কৰোণা কালৰ আগত যেতিয়া 3000 টকা বছৰেকীয়া লৈ 3000 কোটি টকালৈ বৃদ্ধি হৈছে। এই সময়ছোৱাত এইখিনি এইকাৰণে বৃদ্ধি হ'ল যে সুৰা বাকী ৰাজ্যৰ পৰা আমাৰ ইয়াত যাতে ডাম্পিং নহয়, অবৈধ সুৰা এইবিলাক লিকেজবিলাক আমি বন্ধ কৰাৰ কাৰণে 300 কোটিৰ পৰা ইয়াক 3000 কোটিলৈ পৰিৱৰ্তন কৰা হ'ল। তাৰোপৰি আমি যি অনলাইন ছিষ্টেমৰ ব্যৱস্থা কৰিছোঁ, অনলাইনত পাছ দিয়া ভুৱা পাছ, আজি আপুনি বিশেষভাৱে আমি ক'ব পাৰিম যে কেইদিনমান আগতে ভুৱা পাছৰ জৰিয়তে অপ্ৰচলিত পাছৰ জৰিয়তে গাড়ী সৰবৰাহ কৰিব বিচাৰিছিল, সুৰা গাড়ী সেইবিলাক ধৰা পৰিছে, কাৰণ আমাৰ ডিজিটেল ব্যৱস্থা আছে। আমি আজিকালি যিখন পাছ ইছ্যু কৰা হয় তাত বাৰকোডৰ ব্যৱস্থা থাকে, ডিজিটেল পাছ, সেই বাৰকোডটো যিকোনো এজন মানুহে, সৰ্বসাধাৰণ মানুহে নিজৰ মোবাইলৰ পৰা বাৰকোড স্কেনাৰ দি পেলাই স্কেন কৰি পেলাই চাব পাৰিব সেই পাৰ্মিটখন আচল পাৰ্মিট হয়নে নহয়, ক'ৰ পৰা কলৈ গৈ আছে, কোনটো কোনটো ৰাস্তা দেখাইছে, সেই ব্যৱস্থাটো কৰা গৈছে, ৰুটসমূহ তাত উল্লেখ থাকিব। তাৰ উপৰিও তাতকৈ ডাঙৰ কথাটো হ'ল আমি এই অবৈধ সুৰা প্ৰস্তুত কৰাৰ কাৰণে যিসমূহ ইএনএ ব্যৱহাৰ কৰা হয় সেইসমূহ ৰোধ কৰিবলৈ কাৰণে আমি ইএনএ প্ৰস্তুত কৰা সংস্থাসমূহৰ পৰা
বা অসমৰ মাজেদি বহিৰাজ্যলৈ যাব লগা বিভিন্ন সুৰা বাহনসমূহৰ ক্ষেত্ৰত, সুৰা বহনকাৰী বাহনসমূহৰ ক্ষেত্ৰত আমি প্ৰত্যেকখন জিলাই আবকাৰী বিভাগে ইখন জিলাৰ পৰা সিখন জিলালৈ এস্কৰ্ট দি অনাৰ ব্যৱস্থা কৰা হৈছে, যাতে ৰাস্তাত কোনো ধৰণৰ হানি বিঘিনি হ'ব নোৱাৰে। আৰু যদি বেলেগ এখন ৰাজ্যৰ পৰা বেলেগ এখন ৰাজ্যলৈ যাবলৈ কাৰণে অসমৰ মাজেৰে যাব লাগিব, তেতিয়াহ'লে তেওঁলোকে আগতীয়াকৈ অসমৰ আবকাৰী বিভাগক জনাই সেই আবকাৰী বিভাগ আমাৰ আবকাৰী বিভাগৰ এস্কৰ্ট টীমৰ জৰিয়তেহে তেওঁলোকে আগবাঢ়ি যাব লাগিব, অন্যথা তেওঁলোকৰ গাড়ীখন অবৈধ হিচাপে ঘোষণা কৰা হ'ব। এইখিনি কাৰ্য ব্যৱস্থা লোৱা হৈছে, তাৰ ফলতে আমাৰ কোনোবাই যদি ক'ৰবাত পুনৰ অবৈধভাৱে কাৰবাৰ কৰিবলৈ বিচাৰে, সমাজত এটা চাম থাকেই সদায় অসুৰূপী, গতিকে তেওঁলোকে বিচাৰে, কিন্তু সেই বিচৰাটোৰ লগতে আমি কলিতে মোহাৰি পেলাবলৈ সক্ষম হওঁ আৰু ধৰাও পৰে সেই হিচাপে। আৰু শেষত ধৰক, যোৱা কিছু বছৰ ধৰি আপোনালোকৰ বিভাগৰ ৰাজসংঘ বৃদ্ধি পাইছে, ৰাজসংঘ বৃদ্ধিটো ভাল কথা, কিন্তু ইয়াৰ অৰ্থ এইটো নেকি যে সুৰাপাইৰ সংখ্যা বৃদ্ধি পাইছে? নিশ্চয়কৈ এইটো অতিশয় গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপুনি যদি আমাৰ তথ্যলৈ লক্ষ্য কৰে, আপুনি চাব যে বিমুদ্ৰাকৰণৰ বাবেই হওক বা দুৰ্নীতি হ্ৰাস কৰাৰ বাবেই হওক, কেন্দ্ৰীয় চৰকাৰৰ কেতবোৰ সুদূৰ প্ৰসাৰী কথাৰ বাবেই হওক বা ৰাজ্য চৰকাৰৰ কেতবোৰ সুদূৰ প্ৰসাৰী সিদ্ধান্তৰ বাবে, দুৰ্নীতিৰ বিৰুদ্ধে চলা সিদ্ধান্তৰ বাবেই হওক, অসমত সুৰাপাই হ্ৰাসটো বৃদ্ধি হৈছে যদিও সুৰাপানৰ হ্ৰাসটো কম হৈছে, মানে সুৰাপান কমকৈ হৈছে। সুৰাপান কমকৈ হৈছে মানে কি? সুৰা কমকৈ খাইছে, সুৰাপাই সংখ্যা বৃদ্ধি হৈছে। কেতিয়াবা হয়তো কোনোবা এখন ঘৰত চাৰিজন মানুহে খাইছিলে, তেওঁ পাঁচজন মানুহে খোৱা হৈ গৈছে, কিন্তু কোনোবা ক'ৰবাত তেওঁলোকে আকৌ সেই সুৰাৰ যিটো খায়, সেই সুৰা খোৱাৰ যিটো হাৰ, সেই হাৰটো কম হৈ গৈছে। আগতে যিমান খাইছিলে তাতকৈ কমকৈ খোৱা হৈছে। তাৰ অৰ্থ এইটোৱে যে মানুহৰ হাতত সুৰা সেৱন কৰিবলৈ যিটো অপৰ্যাপ্ত পৰিমাণে ধনৰ দৰকাৰ, সেই ধন বাহিৰা পইচাটো কম হৈ গৈছে, গতিকে মানুহে এই সুৰা সেৱনটো আমাৰ হাৰটো কম হৈছে অসমত, অসমতে নহয় আৰু কেইবাখনো ৰাজ্যত এনেদৰে কম হৈছে। অসমত বিশেষভাৱে কম হৈছে উত্তৰ পূব ভাৰতৰ ভিতৰত, কিয়নো অসমত সুৰাপানৰ সংখ্যা কম হৈ আমাৰ ইয়াত ৰাজহ বৃদ্ধি হোৱাটোৱে আমাক এইটোৱে সূচায় যে আমি মদ খুৱাই ৰাজহ সংগ্ৰহ কৰা নাই, আমি সুৰা পান কৰি ৰাজহ সংগ্ৰহ কৰা নাই। আমি ৰাজহ সংগ্ৰহ কৰিছো, ৰাজহ সংগ্ৰহ বৃদ্ধি কৰিছো, ৰাজহ সংগ্ৰহত থকা সুৰুঙাসমূহ বন্ধ কৰিহে, ৰাজহ সংগ্ৰহত থকা যিসমূহ সুৰুঙা আছিলে, ৰাজহ চুৰ কৰি নিজৰ পকেটত ভৰাইছিলে, সেই সুৰুঙাসমূহ আমি বন্ধ কৰিহে ৰাজহ বৃদ্ধিটো সম্ভৱ কৰিছো। কোনো ধৰণৰ দামো বহোৱা নাই, কতো একো হোৱাও নাই। হয়, আজি আমাৰ সময় শেষ হৈ আহিলে শ্ৰীযুত পাণ্ডে ডাঙৰীয়া, আপোনালৈ ধন্যবাদ জনাই আমাৰ অনুষ্ঠান শেষ কৰিব বিচাৰিছোঁ। কিন্তু তাৰ পূৰ্বে আপুনি আমাৰ ৰাজ্যবাসীলৈ, বিশেষকৈ যুৱ প্ৰজন্মৰ প্ৰতিনিধিলৈ কিবা এটা দিব বিচাৰিব? নিশ্চয়কৈ, আজি আমাৰ বাবে যুৱ সমাজে আটাইতকৈ এক উল্লেখনীয় গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগিব, আৰু এয়া শৰতৰ বতৰ শাৰদীয় বুলি কোৱা হয়, যাক ভূপেন হাজৰিকাদেৱেও কৈ গৈছে, মাধৱ কুণ্ডলীয়েও কৈ গৈছে, আমাৰ চিৰনমস্য ব্যক্তিসকলে কৈ গৈছে, শংকৰদেৱেও, মাধৱদেৱেও এই শৰতৰ সময়ছোৱাতে বিভিন্ন ৰচনা লিখি গৈছে। গতিকে আমি আহ্বান জনাওঁ আপোনালোকে শৰতৰ বতৰত, শৰতৰ যি প্ৰকৃতিৰ যি এক প্ৰেৰণাদায়ক সময় শৰৎকাল, এই শৰৎকালৰ সময়ছোৱাত আপোনালোকে নিজক দেৱী মাৰ প্ৰতি উচৰ্গা কৰক, প্ৰকৃতিৰ প্ৰতি উচৰ্গা কৰক, প্ৰকৃতি সুৰক্ষাত ব্যস্ত থাকক, আৰু কোনো ধৰণৰ অসামাজিক কাৰ্যকলাপত ব্যস্ত হোৱা যদি কোনোৱে চকুত পৰে, তৎক্ষণাত আপোনালোকে সেইবিলাক ৰোধ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰক, নিজে আগুৱাই আহক, এজন আগুৱাই আহিলে আন এজন আগুৱাই আহিব, তেতিয়া একেলগে হাতে হাত ধৰি সমাজখন আগুৱাই যাব, আৰু এই ক্ষেত্ৰত যুৱ সমাজে সকলোতকৈ প্ৰয়োজনীয় ভূমিকা গ্ৰহণ কৰিব লাগিব। আজি যদি আমি আনন্দৰাম ঢেকিয়াল ফুকনৰ হাবি গুচি অসম ফুলবাৰী হ'ব যি কথা আছে, সেই কথা যদি আমি পালন কৰিবলৈ হয় বা তাক দেখুৱাবলৈ হয়, তেতিয়াহ'লে আমি যুৱ সমাজে আগুৱাই আহিব লাগিব, আৰু আমি আত্মনিৰ্ভৰ অসমৰ ৰূপে তেতিয়াহে আমি আগুৱাই যাবলৈ পাৰিম যেতিয়া আমাৰ আমি মানসিকভাৱে প্ৰস্তুত হৈ এই প্ৰকৃতিৰ মতে আমি চলিবলৈ পাৰিম, আমাৰ যি ব্যৱস্থা আছে এই ব্যৱস্থা মতে আমি চলিবলৈ পাৰিম। আহক আমি শৰততে আমি শপত লওঁ শাৰদীয় দুৰ্গা মাৰ আশীষ লৈ, যাতে আমি সকলোৱে এই সমাজখন সুন্দৰ আৰু উন্নয়নকামী আৰু আত্মনিৰ্ভৰশীল সমাজ গঢ়ি তুলিব পাৰোঁ। হয়, অতি সুন্দৰ বাৰ্তা দিলে আপুনি, পুনৰ আপোনালৈ ধন্যবাদ জনাই আৰু সমস্তকে নমস্কাৰ জনাই আমাৰ আজি এই বিশেষ অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ। ধন্যবাদ। ধন্যবাদ। সংবাদ চলন্তিকা শুনিলে। আজিৰ সংবাদ চলন্তিকাৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে। নমস্কাৰ।